তেলেঙ্গানাত কংগ্রেসৰ অগ্রগতি কেসিআরক পরাস্ত করে সরকার গঠন করার পথত কংগ্রেস ইয়ার মাজতে সরসদ এগৰাকী কংগ্রেস নেতা এসময়ত এবিভিপির শীর্ষ নেতার পৰা এতিয়া কংগ্রেসৰ মুখ্যমন্ত্রী পদৰ প্রতিদ্বন্দ্বী কোন এগৰাকী নেতা নমস্কার আরম্ভ করেছো প্রাগ নিউজ ডিজিটাল বিশেষ অনুষ্ঠান ফেস অফ দ্য ডে দেশৰ পাঁচ ৰাজ্যৰ নিৰ্বাচনী ফলাফলত তেলেংগানাত কংগ্ৰেছৰ অগ্ৰগতিয়ে আকৰ্ষণীয় ৰূপ ধাৰণ কৰিছে তেলেংগানাত কংগ্ৰেছে চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে ইয়াৰ মাজতে কংগ্ৰেছৰ এগৰাকী বিশেষ নেতাৰ নাম চৰ্চাত আহি পৰিছে বৰ্তমান তেলেংগানাত কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ বাবে যিসকল ব্যক্তিৰ নাম চৰ্চাত আহি পৰিছে তাৰ ভিতৰত অন্যতম হৈছে ৰেৱন্ত ৰেড্ডী কিন্তু আজি কংগ্ৰেছৰ পৰা মুখ্যমন্ত্ৰী পদৰ বাবে আটাইতকৈ চৰ্চাত থকা ৰেৱন্ত ৰেড্ডী এসময়ত আছিল আৰ এছ এছৰ ছাত্ৰ সংগঠন এবিভিপিৰ এগৰাকী সক্ৰিয় নেতা জানো আহক এগৰাকী নেতাৰ বিষয়ে সবিশেষ উল্লেখযোগ্য যে ছাত্ৰ জীৱনত এবিভিপিৰ সদস্য হিচাপে থকা ৰেৱন্ত ৰেড্ডী 2006 বৰ্ষত স্থানীয় সংস্থাৰ নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে নিৰ্বাচনত অৱতীৰ্ণ হৈ জয় হৈছিল ইয়াৰ পাছত 2007 চনত অন্ধ্ৰপ্ৰদেশত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিধানসভা পৰিষদৰ সদস্য হিচাপে নিৰ্বাচিত হৈছিল ৰেৱন্ত ৰেড্ডী সেই সময়তে তেওঁৰ সাক্ষাৎ হৈছিল তেলেগু দেশম দলৰ মুখ্য এন চন্দ্ৰবাবু নাইডুৰ সৈতে 2009 চনত টিডিপিৰ টিকট লৈ বিধানসভা নিৰ্বাচনত জয় হৈছিল ৰেৱন্ত ৰেড্ডী প্ৰায় 8 বছৰ টিডিপিত থকাৰ পাছত 2017 চনত কংগ্ৰেছত যোগদান কৰিছিল ৰেৱন্ত ৰেড্ডীয়ে 2018 চনৰ 20 ছেপ্টেম্বৰত তেওঁক তেলেংগানা কংগ্ৰেছ কমিটিৰ তিনিজন কাৰ্যকৰী সভাপতিৰ ভিতৰত এজন হিচাপে নিযুক্তি দিয়া হৈছিল তদুপৰি 2018 চনৰ তেলেংগানা বিধানসভাত তৃতীয়বাৰৰ বাবে কোডাংগাল আসনৰ পৰা ৰেৱন্তে নিৰ্বাচন খেলিছিল এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা ৰেৱন্তই প্ৰথমটো পৰাজয়ৰ সন্মুখীন হৈছিল বি আৰ এছৰ পাটনাম নৰেন্দ্ৰ ৰেড্ডীৰ হাতত বিধানসভাৰ পৰাজয়ৰ পিছত 2019 চনৰ লোকসভা নিৰ্বাচনত পুনৰ ৰেৱন্তে নিজৰ ভাগ্য পৰীক্ষা কৰি জয়লাভ কৰিছিল ইয়াৰ পাছতে 2021 চনত ৰেৱন্তই কংগ্ৰেছৰ ৰাজ্যিক গোটৰ সভাপতিৰ দায়িত্ব লাভ কৰিছিল আৰু এতিয়া তেলেংগানা কংগ্ৰেছৰ মুখ্যমন্ত্ৰী পদৰ বাবে আটাইতকৈ চৰ্চাত থকা নামটোৱেই হৈছে ৰেৱন্ত ৰেড্ডী